কপৌ ফুলে বনাই চুলি নাচে গাভৰু চিনিকি বেলি বিহুৰ তালে বাজে হৃদয় বহাগে লিখে প্ৰেমৰ খুলি বহাগৰ বতৰত কপৌ ফুলৰ কথা নকৈ থাকিবই নোৱাৰি সেই গতিকে আজি কপৌ ফুলৰ ওপৰত ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ আমি সকলোৱে জানো কপৌ ফুলক ইংৰাজীত অৰ্কিড বুলি কয় নাচনীয়ে খোপাত লগোৱা কপৌ ফুলডালক ফক্সটেল অৰ্কিড বুলি কোৱা হয় অসমত অৰ্কিডৰ বহুত প্ৰজাতি পোৱা যায় কাজিৰঙা নেশ্যনেল অৰ্কিড পাৰ্কৰ গাইড পংকজ সুব্বাৰ পৰা জানো আহক ইয়াত থকা বিভিন্ন অৰ্কিডৰ বিষয়ে নমস্কাৰ মোৰ নাম শ্ৰী পংকজ সুব্বা হয় ইয়াত আমি 2000 অৰ্কিডৰ স্পেচিছ প্ৰিজাৰ্ভেশ্যন কৰি ৰখা হৈছে এইটো হৈছে আমাৰ শিয়াল নিজীয়া কপৌ যোনটো আমাৰ অসমৰ জাতীয় ফুল হয় কপৌ ফুল আৰু খোপাত যোনটো আমি নাচনীয়ে খোপাত লগাই বিহু নাচে ইয়াত বিহু মাৰে আৰু এই ফুলটো কি হয় এই ফুলৰ পৰা বহুত ধুনীয়া গোন্ধ আহে সেইকাৰণে আমি যোনটো নাচনীয়ে খোপাত লগাই বিহু মাৰে মানে এই ফুলটো লগালে কি হয় আমাৰ নাচনীয়ে মন উঘাই বিজনেছ নহয় আৰু এইকেইটা গোটেইটো এপ্লিফাইড প্লাণ্ট বুলি কোৱা হয় ইয়াক মাটি চাটি একো নালাগে এইটো এনেই গছৰ ওপৰত থাকে পেৰাচাইট নহয় দেই গছৰ পৰা একো খাদ্য গ্ৰহণ নকৰে ইয়াক যিমানটো খাদ্য লাগে বটাৰ পৰাহে নিউট্ৰিশ্যন কালেক্ট কৰি খাদ্য গ্ৰহণ কৰে এইটো ডেনড্ৰবিয়াম ট্ৰান্সপাৰেণ্ট বুলি কোৱা হয় ডেনড্ৰবিয়াম ট্ৰান্সপাৰেণ্ট হয় আৰু এইটো হৈছে বোৱাৰী কপৌ এই 5টা পাহিয়ে এটা পাহিক ঢাকি থয় 5টা পাহিয়ে এটা পাহিক ঢাকি থয় সেইকাৰণে আমাৰ অসমীয়াত বোৱাৰী কপৌ ইয়াৰ লাজকী কপৌ বুলি কোৱা হয় আৰু ইংলিছত ইয়াক ফাইয়েষ্ট টেংকাৰ ভেলী বুলি কোৱা হয় এইটো আপোনাৰ কেৰালাৰ কথকলি ডান্স নিচিনা দেখিবলৈ সেইকাৰণে ইয়াৰ নামটো নাচনী কপৌ বুলি কোৱা হৈছে এইটো ডান্সিং লেডি